Hi guys, I'm Yeta Goyasa Vardaman. মানে ন মোৰ কিবা হৈ আছে চাগে কেমেৰাটো নাজানো কিবা হৈ আছে ভিডিঅ' হৈছে থিয়েটাৰ কৰি আছোঁ লোকেশ্যন ধামাকা দেই কোনোবাই যদি মানে ইয়াত আহিব খোজা ন আহিব পাৰা লকডাউনৰ কিনো আমাৰ ইয়াত পুলিচ চলি আছে ইমান নাই ন মানে চ' ইমান হয় নাই আৰু লোকেশন কিন্তু ধামাকা দে ঐ ষ্টেটাছ দিলি চা না তই কি এইটো এইটো টিকটক ষ্টাৰ টিকটক ষ্টাৰ পেলাই এইবিলাক লাষ্ট খুৱাই দিয়া মানুহ হবে একো লাজ নোখাঙ মই চ' হে গাইছ আমি আছোঁ এতিয়া বৰ্তমান পবিত্ৰ অভয়াৰণ্যত চ' আপোনালোকে যদি আহিব খোজে মানে ইয়াত আহিব পাৰে বহুত মস্ত লোকেশ্যন মস্ত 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 লোকেশ্যন এতিয়া যদি ন টিকটক থকা হ'লে তামাম টিকটক কৰি তামাম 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 উপায় নাই